Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. We will soap, ab samjhota nahi. Hit fit, kono mein lagega, to ek bhi machhar nahi bachega. Khate hi, corn bauli, Nestle Mans, Aru, Junior Horlicks. Friday's Entertainment's presence. তোমার তেল মারা কথা আমি ভুল না যং হা বাপ্পা ও ইমান শত্রুতা করলা তুমি আমার লগত হে দেউতারে খুদবা কিমান সহায় করছিল তুহা হে রা এবুর কথা কব না পায় নকবা মোর বিয়াখন নহয় দেতা ও কিয় তেনেকে কইছ ইমান দিনে বেলাগে দেখি আছিল জুয়াতি মই দেখিছো কি সপন স্বয়ং শ্রী বিষ্ণু মোর সদ আহি হাজির হইছে ইতিয়া মানে মোক সান্তনা দিবলে আহিলে কালিয়াই দিব লাগিছিলে খান্তনা পিছে কালি কিবা অসুবিধা হলেন পাও আমার বাবাই এই বুনাটক খুব বেয়া পায় অনশনৰ কথা গম পাই সি চহৰলৈ গুচি গ'ল বাহিৰত মানুহবিলাকে আমাক সুধিছে হেঁচা হেন পাগল হৈছে আমি কওঁ নহয় মূৰটো পাতল হৈছে মানুহে কয় একে কথা ইচ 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 বৰ বেয়া লাগে দেই এইবুলি কৈ সমবেদনা জনায় তাৰমানে মই বৰলাৰ বিয়া কথা চিন্তা কৰা নাই কৰিছে কিন্তু প্ৰথমৰ পৰাই চিন্তা কৰিব লাগিছিল ঘৰুৱা কথা অলপ পাতি আছিলো যাওঁ দক পাছত আহিম ভাল একো ভাল নহয় একো গোপন কথা পতা নাই এজনী বহ গোপন নহ'লেও ঘৰুৱা কথা দকচোন তুমিও ঘৰুৱা মানুহ দিয়া সমস্যাটো আলোচনা কৰিছোঁ যেতিয়া থাকিব পাৰিবা কতলাকুচি গোসাঁই ঘৰ চোতালত সভা এখন আয়োজন কৰিলেই হ'ল বিষয় হ'ব বৰলাৰ বিয়া মই থাকাই ঠাট্টা কৰিলা কইনা ই জেং লগাত ওস্তাদ বুইছা লক্ষ্মীমেহেন ছোৱালী এজনী আগত পৰি আছে তথাপিও মই বাবাক ক'ব পৰা নাই এইজনেই মোৰ বোৱাৰী হ'ব বুলি মই জেং লগোৱা কথা কওঁ অঁতো এশবাৰ কওঁ অ' আপুনি দাদাৰ কাৰণে ৰীতাৰ কথা ভাবিছিল না মানে লক্ষ্মী বোৱাৰীৰ কথা ক'লাক যি তোমাৰ কথা কৈছোঁ এজনী তুমি লক্ষ্মী ছোৱালী বাবাক মই ক'ব নোৱাৰোঁ যে জয়া আমাৰ বোৱাৰী হ'ব ই মাজত জেংখন লগাই থৈছে নহয় মই জেং লগালোঁ দুয়ো বন্ধু বান্ধৱী হৈ জেংখন লগাই থোৱা নাই জানো হেৰৌ মই শিৱসাগৰত থাকিলেও সকলো কথা গম পাম মই কিন্তু এটা সিদ্ধান্ত লৈছোঁ জয়া আমাৰ বোৱাৰী হ'ব খাটাং কথা হ'ল বৰলাই বিয়া নকৰায় কিন্তু বুদ্ধেশ্বৰে কৰাব নহয় হা আমি কথা নকপিয়ে মাই কনকি পুৰণা দিনৰ কথা ক'বা জানে আমি পুৰণা দিনৰ কথা ক'বা নাজানো ইমান ৰাতি গেলি দুটাকে যৌব নাপি কনকিৰ ঘৰত পুৰণা কথা শুনবা যা ভুল হৈছি হা আমি নাযাওঁ দা আৰ বাপাহাৰে দিনত জকে যা তকে যাবি ৰাতি গেলি মই মস্ত বয়া পাওঁ দে হাতখন টানি দি পাকগৰূপেৰে মই গোটাই কথা শুনি আছো মাই গোটা নহা কথাত খং কৰি আছে হা আবেৰি তই মোক ভুল ধৰবা আইছা সুচা কথা কবাই লাগবো মাই দিয়াৰে কৈছি ও গুৱাহাটীত চাকৰি বাকৰি কৰা আপি গেলাই নটা বজাত গেলি বাহিৰতে থাকে কাইও আকৌ নকৈ আকৌ নাভাব সুনিতা জয়া পেহীৰ ঘৰক পুৰণা কথা শুনবে যোৱাটো কি ডাঙৰ কথা হলহে পেহীৰ সমান আপুনি সিমান পুৰণা কথা নাজানে দক ইমান আগ্ৰহী হবা নাপে মাই দেখছা মাই ঐ আবেৰি মৰবি কান্ধাবা মোৰ হাতত ও বাইদেউ গুড মৰ্ণিং এ গুড মৰ্ণিঙে ৰ'ব পুৱাই পুৱাই মৰ্ণিং ৱাক কৰিব যায় নেকি এ মোৰ একদম ছিষ্টেম নাই ৰ'ব এ মানুহটো কবে অলে গৈছি মই তাকে বিচাৰি পাইছো ৰাতিৰ পৰা ঘৰত নাই নেকি
নহয় হে এ ৰাতিপুৱাৰ পৰা নাই পই পই মৰ্নিং ৱাক কৰিবাব লাগিছিল তাতে আৰু কি চিন্তা হে এ হেডমাষ্টৰে এক বছৰ জুজি জুজি এ মৰ্নিং ৱাকক নিবা নল্লা ইটা নিজে নিজে কোক যাব হে মৰ্নিং ৱাকক জনাই হাতে গেল কো হেতু এত বেমাৰ কোক যায় কি কৰে হেতুৱে কবা নৰু জিততে দিততে হলে যায় মোৰ গতে জীৱন নদ্ৰু নদ্ৰু হৈছি হাও বয়াকৈ দহিছিল শুনে ও তেখেতো কুণ্ডাত দিব লাগিব কি কুণ্ডা হে ও আগৰ দিনত আছিল দক ফুলকা বাহৰ পাবাটা আদামান কাটি দে তাতে ব্ৰেইনত দহ মানুহৰ ভৰিখান সুমে দে আৰু সেই ওপৰত ফুলকা বাহৰ বেলেগ পাবাটা আনি জাপি বান্ধি দে ও ভৰিখান দুখোন আপলা ককো যাবও নল্লা ও পুৰণা মানুহ জানব দক কুণ্ডা কি বস্তু মুঠতে এটা কথা জানিব মণ্ডল বাবুক কুণ্ডাত দিয়াত বাহিৰে গতি নাই আহোঁ দক বাইদেউ বাটতে মণ্ডলনী বাইদেউক লগ পাই অলপ কথা পাতিলো হা হয় নেকি হাও তুমি এনেকে হাঁহিকে আছ হাও দিনটো আৰম্ভ হৈছে মাত্ৰ ইতাই যদি নাহি কান্দু কেনাই কথা হব দিনটো দেখোন কান্দাতে যাব সেই দৰি আহি আছো দ নহয় দে তুমি কিবা বেলেগ কথা ধাইছ কচোন কি কথা নহয় ও পুলিচক মিছা কথা কৈ হাৰিবা নোৱাৰিবা কিন্তু সঁচা কথা ক তুমি কি আহিছ আপোনাক মই সুধিলো কৰপে আহিল থানাৰ পৰা আহিলো এ সেই চলিকেইটাই কৈ কৈ যাই আছে কালি ৰাতি বোলে খলটো বেছি হয় বকলাৰ ঘৰত পে আহিবাই নল্লাক কথা কবা আছি কোক যায় দাদা এ সকৰ সেলুনখন পা হৰ সেলুনু কে যায় সেলুনলৈ গলে তো দাইছলি কথা বলে কে যায় ইয়ে হেতু জানো ৰব আমাৰ মাইডিয়াৰে কৈছি নহয় সেলুনত বলে মালিছ চালিছ লব পাৰি পাৰি বলি খুনিছো হে দেই মই পিছে কাহিনী হৈ বৰ খুজুক লহা নাই বৰ খৰচি কাৰ বাৰু গুৱাহাটীত আৰু বেছি হাও মাইডিয়াৰে মালিছ চালিছ লৈ কতাই টাকা মাকা খৰচ কৰিব নেকি এ দাদা আপনাক ফোন করলে আপনি হাক দিব দক ও রব ইটা তো আপনি দাড়ি চুলি কাটি ও সুন তেল দিয়ে খরা নব না কমবা কইনা সনে সবা যাবো এ দাদা কইনা সাবলে না যায় মু খুয়াই দিও সতে এই থই মা কো সলে যায় হা কে মা লগ দুজিমান থাকি আহ ভাল লাগিব তোর তো ভালেই লাগিব মু খে খুয়াই দিও বখলিয়াবো আই আস র যা যা এই যা মানু কিমান শাস্তি দিব না পাই দে কি এ দাদা মোৰ বিয়া নহ'লে তাৰ বিয়া নহয় বুলি খুৱাইদৰ বেইনত পোক এটা আগৰ পৰা সোমাই আছে পুৰহি নিশা আকৌ সেইটো সপোনকে দেখা বুলি খুৱাইদৰ বেইনত আকৌ সোমোৱাই দিছে এতিয়া মই বিয়া পাতিব লাগে বুলি খুৱাইদৰ মোক কামুৰি আছে আৰু হৰি হৰি কপাল এ বুঢ়া বাসুদেউ কিবাকে ফুলে দে যদি যাৰ কপালখনকে ফুলে দেক আৰু সেয়া বুজাইছিলা তুমি অ' ৰাদুষ্টি আকৌ কাঠ হ'ব হ'ব মানে গোটেইখন পকী হৈ গ'ল হে তেনেহলে কি কেঁচা হ'ব লাগিছিলে নেকি এই আহা এই তুমি কি ধৰণৰ মানুহ
তুমি সুতিয়া কিবা কথা বেয়া পাইছা? মোৰ ঘৰ নাহিবা কিয়? হেৰা কোৱা হে তোমাৰ তেল মৰা কথা। হেৰা সুতিয়া হল মোৰ স্কুলৰ এছিষ্টেণ্ট টিচাৰ। মই হলো হেড। তোমালোকৰ সন্মুখত সুতিয়াই মোক পাগল সজাই থৈ গল। ৰবা ৰবা ৰবা, মোক কৈ ল'বল দিয়া। কোৱা, তোমালোক কোনোটো প্ৰতিবাদ নকৰিলা? হেৰি হেগলা কথা এৰি দিয়ক হে। মোকো তেখেতে কম বান্ধত পেলাই থৈ গৈছে, ময়ো বেয়া পাইছো। ইতা মই হেগলা কথা পাৰি গৈছো, আপনিও পাৰি যাওক হে। কেনেকে পাহৰিম হে? কম সাৰ কথা কৈ গল নেকি মোক? হেৰা দোস্তি দোস্তি শুনাচোন, এই কথাবিলাক মানে ধৰি থাকিলে ডাঙৰ হয় নহয়নে? তুমি এৰি দিয়াচোন, তেনেই সৰু কথা। আৰু সেইকেইটা দিনত আপুনি অলপ হেনহেন হৈছিল দক। আমাৰ লগতো এখেতৰ লগতো মাত বোল নাই। এখেতে আহি মনটো বেয়া কৰি কয়, হেৰা দোস্তিলৈ বেয়াই লাগে হে, অলপ পাগলা যেন হৈছে, যাবও নোৱাৰো, মাত বোল নাই তেওঁৰ লগত, হয়নে? সেয়া বুজাইছিলা তুমি? হৌৰা দোস্তি, আকৌ কাঠ হ'ব হ'ব মানে হলেই। হেৰা দোস্তি শুনাচোন, হেৰা দোস্তি, এইবোৰ মানে এনেকৈ ক'ব নালাগিছিল, লাগছিল। বুৱা মাই, এতিয়া যে মই বাচন ডুবা গেছিলো হে। দে গেছিলি দে, কি হল কও ইতা? পাপ্পা ঐ, আমার বারান্দার খুঁটা তোমার ডাঙা রব কি ওদি গেল ওদি গেল মস্ত দি গেল, আপনি আর মই ঠেলি যিমান মানম সিমান হব কি হাপ তে ইমেন দি গেল ইমেন ডাঙার হাপে হব হাপ নহয়কে কুইছে হব ও সেরাতকে মোর কাখেরি ডাউর মারি বিদেকে মাখার মাজত কুমাল বিদেকে ফালি গেছি এ চুলির মাজত খেতা ফালা আনইছি ও আছে দে আমার গাঁও থেনাই পুরা নাহাব কেইডালমান আছে মই এখান ঘরক আহার পিছো আগদিন গতাই একডাল মস্ত হুলাবাইরা হাব দেখি মই ফিট হয়ে গেছিলু ফিট হয়ে গেছি যাম তো দো ভরির মাজতে হাবডাল ওয়াই ওই মল্লু ও কি হে মাই ওয়াই ওই হাব হাব ও কি বাহে কং তাকো কাটপি প্রায় মস্ত এটা ডাঙার কাটপি প্রায় কামড়াইছি গতাই কোত কোত ই কম্বাই গেলেন পাও অলপ আগতে দেখছিল ওয়াই ওই আই ওই দেইতে মই মনতে ভাবছিল এত মারি ফেলবা লাগছিল আই তাকে তো লগে লগে মারি ফেললি লেথাই খেখাছিল ওয়াই ও মাই পিপরা তো নাই দেখুন না মা খাপে কামড়া লাগে পিপরা তো দেখুন এতে নাই ও মাই পিপরা তো দেখা নাপলো কি হবো ইতা কত্রি খান লই আহে কত্রি খান খুইহে দিম যা নাও যা আনবে লাগবো এমাই এই আবেরি কাটপি প্রায় কামড়াতে তাই অজা মাতে যা কত্রি খান লইয়া কত্রি খান আনলে কি হবো ভাল পামে আগতে মাই হাতে কাটপি প্রায় কামড়ালি আমাক কত্রি খান খুইহে দিছিল ইতাও দিম যা যা লইয়া ইয়াই ওই উফ কোর পেরেজি আহে বোকা মাটিৰে ভৰা দুয়োকাষে দীঘলীয়া দীঘলীয়া জেওৰা সন্মুখত ডাঙৰ ডাঙৰ নঙলা মুখ দীঘলীয়া দীঘলীয়া বাট চৰা শাৰী শাৰী নাৰিকলৰ গছ এনেকুৱা এখন গাঁৱতহে দুদিনমান কটাই যাম বুলি আহিছিলোঁ হে আজিকালি তেনেকুৱা গাঁও পাবলৈ নাই ভিতৰলৈ গ'লে পাম চাগে বল খোজকাঢ়ি যাব লাগিব অকণমানহে নামটো ক'লেই বোলে চিনি পাব ঘৰ বা কিমান দূৰ অকণমান বোলা ৰিক্সা পাই যাব পাৰোঁ আগত মিহিৰাম চুতিয়াই কয় মণ্ডলৰ ঘৈণীয়েকে কয় গোটেই গাঁৱৰ মানুহখিনিয়ে কয়
মিহিৰাম অসম্ভৱ ছাৰ, মোৰ ল'ৰাই কেতিয়াও তেনেকৈ ক'ব নোৱাৰে। গোটেই গাঁৱৰ মানুহে ক'ব পাৰে, মোৰ ল'ৰাই তেনেকুৱা কথা নকয়। কোৱা কাম শেষ, কোৱা হৈ গ'ল। এই নহয় ছাৰ, কোনোবাই এইবোৰ আপোনাক মিছা কথা লগাইছে। কি কৈছে আপুনি? বোলো কোনোবাই আপোনাক মিছা কথা লগাইছে এইবোৰ। কোনোবা মানে বেলেগ কোনোবাই কোৱা হ'লে মই মিছা বুলিয়েই ধৰি ল'লোহেঁতেন। এই মিছা বুলিয়েই ধৰিব ছাৰ, মোৰ বাবাই আপোনাক খুব ভাল পায়, কেতিয়াও পাগল বুলি নকয়। কৈছে খাটাং, ওলোৱেই দেখোন ছাৰ, কোনোবাই মিছা কথা লগাইছে। হেৰি, মিহিৰাম চুতীয়া মোৰ লগত বহি থাকোঁতে নিজে কৈছে, বেলেগ কোনোবাই কোৱা নাই মোক। হেৰি, আপুনি মোক কলৈ আনিলেহে? নিজৰ আপোন ভাগিন বুলি কৈ থাকে, এতিয়া নিজৰ মোমায়েককে চিনি নোপোৱা হ'ল। এৰা ৰবা হে, অ ৰব খুৰা, মাক মই এগলা কোৱাই নাই। কি কোৱা নাই? মাইপি প্ৰেগাম ৰ বুলি ভাবি আছে, হেংকে ভাবি থাকো। হাপে কাম ৰ বুলি গম পাই যদি পেচাৰ উঠি ফিট হৈ যায়। হেডমাষ্টৰ অলপ বেছি দেখুৱাইছি যাওক। একো বেছি দেখুৱা নাই, তেনেকে মানুহটোৰ মুখৰ আগতে পাগল বুলি আখ্যা দিলে কাৰ খং উঠিব কচোন? মোৰ কথাৰ কথাটোহে কৈছো, আৰু সঁচা কথা কলি কাৰো ভয় নালাগে যাওক। ভয় কৰিব লাগে, অপ্ৰিয় সঁচা কথাবোৰ তেনেকে ক'ব নাপায় নহয়। হাও, তাৰ মানে মৰে ভুল, 101% তোমাৰ ভুল। কথা ক'বলৈ আহিছে, অ এয়া তোমালোকৰ ফালৰ কোনোবা আহিছে এই খাটাং। এইটো হয় জানো? আহা বুলি কৈছো নহয়, দীপৰ বেলা কোনে আহে হে? মোৰ ফালৰ কোৰমান হয়, আপোনাৰ ফালৰ হয়? মোৰ ফালৰ নহয়। আপোনাকতো কলি হ'ব কি? কি ক'লা? নহয় নহয়, আপোনাৰ ফালৰে হয়। মোৰ ফালৰ নহয় হে। মহেশ হয় কওকচোন। দিম নেকি কান্তলীয়া এপাত? ধুন্দুল মামা মামী নহয়? এই পিটকনি দেখিবলৈ কিমান এটা হ'ল দেখিছা? কব উপায়, তোৰ দেখোন চুলি তুলি সৰি নাইকিয়া হ'ল। কি চাই আছ, লৈ যা ভিতৰলৈ। এই বোৱাৰী নহয়নে? হয় দিয়ক মামী। হেৰি, মই চিধা মানুহ, মোৰ চিধা কথা, মই কিন্তু আপোনালোকক সমূলি চিনি পোৱা নাই। হেৰি, আপুনি মোক কলৈ আনিলেহে? নিজৰ আপোন ভাগিন বুলি কৈ থাকে, এতিয়া নিজৰ মোমায়েককে চিনি নোপোৱা হ'ল। এৰা ৰবা হে, কিয় চিনি পোৱা নাই? মই তাকেই আচৰিত হৈছো, হেৰু তই ধুন্দুল মামাৰক চিনি পোৱা নাই? পাব দক, লাহে লাহে চিনি পাব। মানে মূৰত খুন্দা খাই পেলাই নাংমেন পাৰা বেমাৰটো হৈছে, ঔষধ খাই আছে। হেৰি, চুটকেছটো নেনে কিয় হে? এই চুটকেছটা নিম ৰবাহে, বয়সস্থ মানুহকেইটাক মই চুটকেছ দাঙিবলৈ নকওঁ। মোৰ কিন্তু চিধা কথা দেই, মই সঁচাই কৈছোঁ, আপোনালোকক সমূলি চিনি পোৱা নাই। চা চিনাকি পিছত হ'ব, মুঠতে গা পা ধুই ফ্ৰেছ হৈ লওঁ, তাৰপিছত ব্ৰেকফাষ্ট মানে দুখন শুকান ৰুটি আৰু কিবা চব্জি অকণ দিলে। আৰু লোকেল কণি আছে যদি পোষ্ট কৰি দিবা। এখেতে আকৌ বৰ ভাল পায় নহয়। ডাইনিং টেবুলত বহিম, কাম আৰু ফূৰ্তি কৰিম, চা খাই থাকিম, আৰু আমাৰ ভিতৰলৈ যাওঁ আকৌ। এতিয়া এনেকৈ ৰৈ থাকিম নে ভিতৰলৈ যাওঁ? হয়নে কওকচোন খুৰা, পিপ্ৰে এটা কামৰি ধকে থিতাতে নহাবা নৰে, কামাৰ মাৰি কি খা পাকডাল কিন্তু চেৰাতকৈ গুচি যাব পাৰে, হয়নে? পাৰে পাৰে, খাবলৈ ঠাইতে অদৃশ্য হৈ যাব পাৰে, মানে খাওঁতকৈ নোহোৱা হৈ যাব পাৰে। এতিয়া কি কৰি আছে? অ' সাপ, সাপ এতিয়া গাঁতাত সোমাল আনিবাও। হে তুমি সাপ নহয়হে, মই তোমাৰ সাহুৰে কথা সুধিছোঁ। অ' মই সাপৰ কথা সোধা বুলিয়ে ভাবিছিলোঁ। মাই মাই এতিয়া ঘুমে আছে। এ ৰাম, বৰ বেয়া কথা হ'ল নহয়। কিয়ে খুৰা? আপে ফুটা মানুহ খুৱাই থব নালাগে, বোলা বোলা উঠাই দিব লাগিব বোলা। অ ৰব খুৰা, মাক মই এগলা কোৱাই নাই। কি কোৱা নাই? মাইপি প্ৰেগাম ৰ বুলি ভাবি আছে, হেংকে ভাবি থাকো, সাপে কামৰ বুলি গম পাই যদি পেচাৰ উঠি ফিট হৈ যায়।
সেইটো হয়, সাপৰ বিষ উজাই গৈ যদি কিবা এটা হয়। আৰু মই একো কবাও পৰা নাই, এতিয়া আপুনি আৰু মই দুলগ লাগি কিবা এটা কৰিব লাগিব। বলাচোন তেখেতৰ লগত কথা পাতো। ঘুমে আছে, জগাই দিম, কথা পাতি পাতি বহুৱাই ৰাখিব লাগিব। সাপৰ কথা কিন্তু একো নকব। এ নকওঁ, বলাচোন। মাই একলা লুকোৱা কথা নহয়, পিয়ে আছে যদি খোলাকে কৈ দিয়ক। আপোনাৰ বোৱাৰীয়ে সন্দেহ কৰিছে আপোনাক পৰুৱাই কামোৰা নাই, সাপে কামুৰিছে। কি কলা ওৱাই? ওৱাই কি হলে? ও মাই ও খুৰা দেখচোন, দেখ বেছি দেখ। খাতে হি গন বাউলি, নেসলে মান্স আৰু জুনিয়ৰ হৰলিক্স।